বন্ধুসকল, আজি আপোনালোকৰ কাৰণে এটা গুড নিউজ লৈ আহিছোঁ। আপোনালোকে প্ৰথমৰ পৰা ভিডিঅ'টো শেষলৈ চাই থাকক, তেতিয়াহে ভালকৈ বুজি পাব মই কি কৈছোঁ আৰু কি কোৱা নাই। আৰু বুজি পালেহে আপোনালোকে যিসকল বিবাহিত মহিলা আছে, কিছুমানৰ হয়তো NRCৰ সংযোগী নথি হিচাপে পঞ্চায়তৰ নথিৰ বাহিৰে অন্য কোনো ধৰণৰ নথি নাই, তেওঁলোকৰ বাবে আজি এটা সুখবৰ লৈ আহিছোঁ। আৰু তেওঁলোকে যাতে ভিডিঅ'টো, আপোনাৰ যদি এনেকুৱা প্ৰব্লেম হৈ আছে তেনেহ'লে আপুনিও ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, কিয়নো আপোনাৰ বাবে 100% হেল্পফুল হ'ব এই ভিডিঅ'টো। যদি আপোনাৰ NRC সংযোগী নথি হিচাপে পঞ্চায়তৰ নথি বা লাটমণ্ডলৰ নথিৰ বাহিৰে অন্য কোনো ধৰণৰ নথি নাই, তেতিয়াহ'লে আপোনাৰ বাবে এই ভিডিঅ'টো, আৰু আপুনি সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক। আৰু মই আশা কৰোঁ যে আপুনি সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় আপোনাৰ হেল্প হ'ব বুলি। তো ফ্ৰেণ্ডসকল, ইতিমধ্যে মই এটা ভিডিঅ'ত অলপ আলোচনা কৰিছিলোঁৱে যে যিসকল মহিলাৰ, মাত্ৰ এই কথাটো আপোনালোকে মনত ৰাখিব যে এই নথিটো মাত্ৰ বিবাহিত মহিলাৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব, কিন্তু বিয়া নোহোৱা যিবিলাক মহিলা আছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু, বা ছোৱালী আছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু এইটো গ্ৰহণযোগ্য নহ'ব। যিসকল বিয়া হৈ স্থানান্তৰ হৈ গৈছে এঠাইৰ পৰা আন ঠাইলৈ, তেওঁলোকৰ কাৰণেহে এই নথিটো গ্ৰহণযোগ্য হ'ব। তো ফ্ৰেণ্ডসকল, মই আপোনালোকক বঢ়িয়াকৈ ভালকৈ বুজাই দি আছোঁ। চ' ফ্ৰেণ্ডসকল, যিসকল মহিলাৰ বিয়া হৈ গৈছিল তেতিয়া, যেতিয়া NRCৰ ফৰ্ম ফিল আপ কৰা হৈছিল, তেতিয়া বেছিভাগ বিবাহিত মহিলাসকলে কি কৰিছিল, পঞ্চায়ত বা লাটমণ্ডলৰ যিটো নথি বা পত্ৰ, সেই নথিটো ব্যৱহাৰ কৰিছিল সংযোগী নথি হিচাপে। কিন্তু এইটো বহুত মানুহৰে নাখোজ কৰি দিছে, অৰ্থাৎ গ্ৰহণযোগ্য নহয় বুলি, মানে প্ৰমাণ হোৱা নাই, গ্ৰহণযোগ্য হোৱা নাই বুলি এনেকুৱা দেখুৱাইছে। তো ধৰক কিছুমানৰ হয়তো এই নথিৰ বাহিৰে স্কুল চাৰ্টিফিকেট, বাৰ্থ চাৰ্টিফিকেট, বা ধৰক পেন কাৰ্ড, বা ধৰক ৰেচন কাৰ্ড, এনেকুৱা ডকুমেণ্টছ আছে। তো কিছুমানৰ ধৰক ৰেচন কাৰ্ড, পান কাৰ্ড, ভোটাৰ আই ডি, বা স্কুল চাৰ্টিফিকেট, এনেকুৱা ডকুমেণ্টছ আছে। আৰু যিসকলৰ নাই, ধৰক কিছুমানৰ এইখিনি নথিও নাই, তেতিয়াহ'লে তেওঁ কি কৰিব, এইটো এটা বহুত চিন্তনীয় বিষয়বস্তু হৈ পৰিছে। চ' মই সেই বিষয়ে আজি আপোনালোকৰ লগত আলোচনা কৰিম যে আপুনি কি কৰিব পাৰিব যদি আপোনাৰ কোনো ধৰণৰ নথি পত্ৰ নাই, তেনেহ'লে আপুনি কি কৰিব লাগিব। তো ফ্ৰেণ্ডসকল, মই প্ৰথমতে আপোনালোকক ক'ব বিচাৰোঁ যে আপোনালোকে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে। আপোনালোকে হয়তো কিছুমানে জানে আৰু কিছুমানে এই বিষয়ে নাজানে। তো আপোনালোকক মই আপোনালোকক সম্পূৰ্ণকৈ বুজাই দি কৈ আছোঁ, আৰু ভিডিঅ'টো শেষলৈ আপোনালোকে চাই থাকক আপোনালোকে কি কৰিব লাগিব। তো ধৰক, যদি আপোনাৰ এইবিলাক নথিৰ বাহিৰে, মই যিকেইটা নথি কৈছোঁ এইবিলাক নথিৰ বাহিৰে কোনো ধৰণৰ নথি নাই, বা আপোনাৰ ধৰক পঞ্চায়তৰ নথিৰ বাহিৰে অন্য কোনো নথি নাইয়ে সংযোগী নথি হিচাপে, তেতিয়াহ'লে আপুনি কি কৰিব, এতিয়া মই আপোনালোকক কৈ আছোঁ আপোনালোকে কি কৰিব লাগিব। তো ফ্ৰেণ্ডসকল, মই আপোনালোকক ক'ব বিচাৰোঁ যে যদি আপোনাৰ এনেকুৱা কোনো ধৰণৰ নথি নাই, তেনেহ'লে আপোনাৰ যিটো পঞ্চায়ত বা লাটমণ্ডলৰ নথি আছিল, সেই নথিটো আপুনি কি কৰিব লাগিব, নিশ্চয় আপোনাৰ হাতত ফটোষ্টেট কপি বা অৰিজিনেল কপি আছে। তো আপুনি কি কৰিব, যিখন আপোনাৰ হাতত আছে সেই কপিখনত, সেই পঞ্চায়তৰ নথি বা লাটমণ্ডলৰ নথিখনত আপুনি কি কৰিব লাগিব, আপুনি যি পঞ্চায়ত বা লাটমণ্ডলৰ পৰা সেই নথিটো আনিছিল, সেই তাতে লৈ যায় আপুনি কি কৰিব লাগিব, তাৰ পৰা চিল ষ্টেম্প লগাই ৰিভেৰিফিকেশ্যন বুলি তেওঁলোকে লিখি দিব, সেইটো আনি আপুনি আকৌ জমা দিব লাগিব। সহজ, একদম সহজ কথা, আপোনালোকে নিশ্চয় বুজি পাইছে। তো মই আপোনালোকক ক'ব বিচাৰোঁ, আপোনালোকে নিশ্চয় বুজি পাইছে, মই আকৌ ৰিটাৰ্ণ কৰি আছোঁ, আপোনালোকে কি কৰিব, আপোনাৰ পঞ্চায়তৰ নথিৰ বাহিৰে যদি অন্য কোনো ধৰণৰ নথি নাই সংযোগী নথি হিচাপে ব্যৱহাৰ কৰিবলৈ, তেতিয়াহ'লে আপুনি কি কৰিব, আপোনাৰ আগৰ পঞ্চায়ত নথিখনেই আপুনি কি কৰিব লাগিব, আপুনি য'ৰ পৰা আনিছিল, বা লাটমণ্ডলৰ নথি বা পঞ্চায়তৰ নথি, আপুনি যিখন ঠাইৰ পৰা, মানে য'ৰ পৰা আনিছিল, আপুনি তাতে যাই আকৌ ৰিভেৰিফিকেশ্যনৰ কাৰণে ৰিকুৱেষ্ট কৰিব লাগিব, আৰু তেওঁলোকে ৰিভেৰিফিকেশ্যনৰ কাৰণে চিল ষ্টেম্প লগাই আপোনাক তাতে লিখি দিব যে ৰিভেৰিফিকেশ্যন কৰিব লাগে। তেতিয়া কি কৰিব, আপুনি নিশ্চয় জমা দিব পাৰিব, আৰু জমা দিয়াৰ পিছত তেওঁলোকে কি কৰিব, এইটো ভেৰিফাই হৈ যোৱা বুলি তেওঁলোকে গম পাই যাব, NRC কৰ্তৃপক্ষৰ পৰা গম পাই যাব যে হয় এইটো অৰিজিনেল এটা নথি, আৰু এইটো আকৌ ভেৰিফাই হৈছে, মানে য'ৰ পৰা অনা হৈছিল তেওঁ আকৌ ভেৰিফাই কৰি দিছে তেওঁ নিজে যে এইটো অৰিজিনেল হয় বুলি। তো আপোনালোকে ঠিক এনেকৈ কৰি আপোনালোকে আকৌ NRCৰ দাবী দাখিলৰ বাবে সহজতে দাবী দাখিল কৰিব পাৰিব, সংযোগী নথি হিচাপে এইটো গ্ৰহণযোগ্যও হ'ব। তো মই আকৌ এবাৰ কৈ আছোঁ, এয়া হ'ল মাত্ৰ যিসকল বিবাহিত মহিলা স্থানান্তৰ হৈ গৈছে বিয়া হৈ, তেওঁলোকৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব, কিন্তু বাকী ধৰক ঘৰত ছোৱালী আছে তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু মই আপোনালোকক যদি কেনেকৈ আৰু
সো ফ্রেন্ডসকলতে আপোনালোকক ক'ব বিচাৰোঁ, যদি আপুনি ডিপি ষ্টাত কেনেকৈ লিখিব লাগিব এইটো এটা লিখাৰ ধৰণ আছে। যদি আপুনি সেই পঞ্চায়তৰ নীতিখনে আকৌ ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে যেতিয়া আপুনি ফৰ্মটো ফিল আপ কৰিব, ফৰ্ম ফিল আপ কৰাৰ পিছত শেষত যিটো ডিপি ষ্টা আছে তাতে বিৱৰণ উল্লেখ কৰিব দিছে, কিয় কাৰণ হয়তো আপোনাৰ নামটো অন্তৰ্ভুক্ত হোৱা নাই, তাতে বিৱৰণ মানে লিখি দিবলৈ দিছে। যদি আপোনালোকে নোৱাৰে তাতে কেনেকৈ লিখিব লাগে তেনেহ'লে আপোনালোকে কমেণ্টত মোক জনাওক যে কেনেকৈ লিখিব লাগে, আমি কেনেকৈ লিখিব লাগে। যদি আপোনালোকে লিখিব নোৱাৰে তেতিয়াহ'লে কমেণ্টত জনাওক, মই নিশ্চয় আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ মই নিশ্চয় আপোনালোকক দেখুৱাই দিম যে আপোনালোকে তাতে কেনেকৈ ডিপ ষ্টাটুত কেনেকৈ লিখিব লাগিব। যদি প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাওক যে হয় আমাৰ প্ৰয়োজন আছে, আপোনালোক আপুনি দেখুৱাই দিয়ক, মই আপোনালোক ঠিক তেনেকৈ দেখুৱাই দিম যে আপোনালোকে কেনেকৈ ডিপ ষ্টাটো ফৰ্ম ফিল আপ কৰিব লাগিব। চব ফ্ৰেণ্ডসকল আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, আজিলৈ ইমানে, আকৌ লগ পাম নতুন ভিডিঅ'ত। তো ফ্ৰেণ্ডসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আৰু লগতে এতিয়ালৈকে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক, কিয়নো ফ্ৰেণ্ডসকল আপোনালোকৰ কাৰণে মই প্ৰতিদিনে এনেকুৱা নতুন নতুন হেল্পফুল ভিডিঅ' লৈ আহি থাকোঁ। আজিলৈ ইমানে, আকৌ লগ পাম নতুন ভিডিঅ' লৈ, জয় আয়কম।